ডেৰগাঁৱৰ মুকলিমূৰীয়া সত্ৰৰ সত্ৰাধিকাৰৰ সহধৰ্মিনী বিনু গোস্বামী 90 বছৰীয়া এই বৃদ্ধাগৰাকী এতিয়া আহি বৰগছৰ এই ৰিজৰ্টৰ সন্মুখত অপেক্ষা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক সাক্ষাৎ কৰাৰ কাৰণে আৰু এক অভিযোগ পত্ৰ লৈ আহিছে। এই অভিযোগ পত্ৰত কি আছে আমি এই তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম। এয়া আমি দেখুৱাইছোঁ, এয়া বিনু গোস্বামী ডেৰগাঁৱৰ মুখ্যমন্ত্ৰী। মুখ্যমন্ত্ৰী আদিল খান নামৰ মানুহজনে এতিয়াও কামটো কৰি দিয়া নাই, আজি মুখ্যমন্ত্ৰীক লগ পাবলৈ আহিছে নেকি? আদিল খান আমি জনাত আদিল খান আয়ুক্ত, পৰিবহণ বিভাগৰ আয়ুক্ত হয়। তেখেতে কি কাৰণে আপোনাৰ ল'ৰা কাম কৰা নাই আপুনি? মই সেইবোৰ নাজানো, খালি আদিল খানে কামটো কৰি দিয়া নাই বুলি জানো। গতিকে আজি মানে হিমন্তক লগ কৰি কথাটো কওঁ, সি যাবও পৰা নাই অফিচলৈ। আগতে মুখ্যমন্ত্ৰীক লগ পাইছে আপুনি? পাইছোঁ, গোলাঘাটে পাইছোঁ। মই মানে চাকৰিৰ কথা কৈছোঁ তেওঁ। তেওঁ ইমান ভালকৈ মোৰ লগত মানে কথা পাতিছে, মই বহুত দিনৰ আগৰ পৰা চিনাকি যেন লাগিছে। আজি লগ কৰিবলৈ আহিছোঁ। আশা আছে আপোনাৰ? আছে, মই ভগৱানক মই আহোঁতে মোৰ গোসাঁঘৰত সোমাই তেওঁ ভগৱান তেওঁক চিন্তা কৰিছে, তেওঁকো মই ভগৱান বুলিয়ে ভাবিছোঁ। আপুনি কি আশা লৈ আহিছে এতিয়া? এই ল'ৰাটোৰ চাকৰিটো আজি সম্পূৰ্ণ হৈ দিব। আপুনি কাৰ পত্নী, কি কৰে আপোনাৰ? দেউতাকৰ নাম এই হেৰি আছিলে, কন্যা সত্ৰৰ অধিকাৰ স্বামী হয় তেখেত ঢুকালে। আপোনাৰ কি নাম আইতা? মোৰ নাম বিনু গোস্বামী। কিমান বয়স হৈছে আপোনাৰ? 90। স্বাস্থ্য ঠিকে আছে নে এতিয়াও? ঠিকে আছে। ল'ৰা কিমান বয়স হৈছে? মই অভিযোগ পত্ৰখন অকণমান দেখুৱাবলৈ বিচাৰিম। এখন অভিযোগ পত্ৰ আছে, এইখনেই হৈছে অভিযোগ পত্ৰ। এই অভিযোগ পত্ৰখন মই দেখুৱাবলৈ চেষ্টা কৰিম। মুখ্যমন্ত্ৰীলৈ লিখি লৈ আহিছে বিনু গোস্বামী, এগৰাকী মুকলিমূৰীয়া সত্ৰৰ সত্ৰাধিকাৰৰ সহধৰ্মিনী, 90 বছৰীয়া এই বৃদ্ধাগৰাকী এতিয়া মুখ্যমন্ত্ৰীৰ অপেক্ষাৰ কাৰণে বৰগছৰ ৰিজৰ্টৰ সন্মুখত অপেক্ষা কৰিছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।